মই যিটো বিষয়লৈ মোৰ পদত্যাগ মুখ্যমন্ত্ৰীলৈ পঠিয়াইছিলোঁ আৰু মুখ্যমন্ত্ৰী পদত্যাগ পত্ৰটোৰ পৰা মোক কেইবাবাৰো অভাৰ টেলিফোনত মোক মাতিছিল আৰু মই অৱশ্যত আজি এতিয়া অলপ আগত এই আলোচনাত মিলিত হ'লোঁ। প্ৰায় আধা ঘণ্টা জোৰা আলোচনাত মুখ্যমন্ত্ৰীক মোৰ সকলো কথা মই ক'লোঁ যে মই কি কি কাৰণত মই পদত্যাগ কৰিব লগা হৈছিল আৰু মুখ্যমন্ত্ৰী এইটো আক্ষেপ কৰিছে আৰু মুখ্যমন্ত্ৰী এটা মোক আজি প্ৰতিশ্ৰুতি দিছে যে অনাগত দিনত সমষ্টিৰ লগত জড়িত যিকোনো বিষয়ে সিদ্ধান্ত লওঁতে সংশ্লিষ্ট সমষ্টিৰ বিধায়ক আৰু আমাৰ পাৰ্টিৰ মণ্ডল কমিটিৰ লগত আলোচনা কৰিহে সিদ্ধান্ত লোৱা হ'ব বুলি তেওঁ মোক প্ৰতিশ্ৰুতি দিছে। আৰু দুই নম্বৰ কথা হ'ল যে বহু আশা আৰু আকাংক্ষাৰে ৰাইজে আমাক চৰকাৰ গঠন কৰিবলৈ যি মেণ্ডেট দিছে গতিকে তাক সন্মান জনাই মোক পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰিব কৈছে আৰু মই সেইকাৰণে ভাৰতীয় জনতা পাৰ্টিৰ টেঙাখাট মণ্ডলৰ সকলো কাৰ্যকৰ্তা আৰু সকলো বিশিষ্ট ব্যক্তি বহু এনেকুৱা শুভাকাংক্ষীৰ অনুৰোধ আৰু মুখ্যমন্ত্ৰীৰ অনুৰোধ সন্মান জনাই মই আজি মোৰ পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰিছোঁ।